নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ। মালিগাঁৱত বৃহস্পতিবাৰে উদ্ধাৰ হোৱা মৃতদেহটোৰ সম্পৰ্কত উদ্ধাৰ হৈছে ন ন তথ্য। ইতিমধ্যে মৃতদেহটো ৰঘু গুপ্তাৰ বুলি চিনাক্ত কৰিছিল পৰিয়ালৰ লোকে। বিগত তিনিদিন ধৰি এটা বস্তাত পৰি থকা মৃতদেহটো বৃহস্পতিবাৰেহে উদ্ধাৰ হয়। পল্টন বজাৰৰ চলাপৰা ৰঘু গুপ্তা নামৰ লোকজনক হত্যাৰ তিনিদিনৰ চি চি টিভি ভিজুৱেলৰ পোহৰলৈ আহিছে আৰু চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। কামাখ্যা ৰেলৱে ষ্টেচনৰ এটা চি চি টিভি ভিজুৱেলত দেখা গৈছিল ৰঘু গুপ্তাৰ উপস্থিতি। এখন স্কুটি লৈ অহা ৰঘু গুপ্তাই নিশা 10 বজাৰ আশে পাশে উপস্থিত হৈছিল মালিগাঁৱৰ কামাখ্যা ৰেল ষ্টেচনত। ৰঘু গুপ্তা নামৰ লোকজন অহাৰ দৃশ্য চি চি টিভিত বন্দী হৈছিল, কিন্তু যোৱাৰ দৃশ্যটো চি চি টিভিত বন্দী হৈছিল। সেই চি চি টিভিটোৰ ভিজুৱেল নাইকিয়া কৰি পেলোৱা হৈছিল। নিশা 10 বজাৰ পৰা 12 বজালৈকে সকলো ভিজুৱেল ডিলিট কৰি দিয়া হৈছিল, যিটো ভিজুৱেল নিশ্চিত কৰিলেহেঁতেন ৰঘু গুপ্তাৰ হত্যাকাৰী কোন। অতি নিশংসভাৱে হত্যা কৰা হৈছিল ৰঘু গুপ্তাক। হত্যা কৰাৰ পাছতে ৰঘু গুপ্তাক যাতে কোনেও চিনি নাপায় তাৰ কাৰণে দাড়ি কাটি দিয়া হৈছিল, এটা চকু উলিয়াই পেলাইছিল, দাঁত পৰ্যন্ত ভাঙি দিছিল, পাৰ্চেল কঢ়িয়াই অনা এটা বস্তাত উলংগ কৰি ভৰাই থৈছিল মৃতদেহটো। গোৱালপাৰাত সংঘটিত হৈছে মৰ্মান্তিক ঘটনা। একেটা পৰিয়ালৰ 3জন ব্যক্তিৰ মৃত্যু হৈছে নাও দুৰ্ঘটনাত। অঞ্জনা চৰকাৰ নামৰ এগৰাকী মহিলাৰ মৃত্যু হৈছিল। মৃতদেহ সৎকাৰ কৰি নাৱেৰে উভতি থকা অৱস্থাত নাও দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হৈছে 4জন লোকৰ। এতিয়াও সন্ধানহীন হৈ আছে মহিলাগৰাকীৰ স্বামী উদয় চৰকাৰ। ইফালে এই দুৰ্ঘটনাত উদয় চৰকাৰৰ লগতে মৃত্যু ঘটিছে ভাতৃ গৌৰাংগ মালাকাৰ, ভাগিনীয়েক জিৎ কৰ্মকাৰ, মঞ্জিত সাহা আৰু আন এজন আত্মীয় সুজন মালাকাৰ। শিমলুটোলাৰ ৰাজহুৱা শ্মশানঘাটত মৃতদেহ সৎকাৰ কৰি উভতি অহাৰ সময়তে সংঘটিত হৈছে দুৰ্ঘটনাটো। এতিয়াও এছ ডি আৰ এফে উদয় চৰকাৰৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে। উল্লেখ যে বৃহস্পতিবাৰে সংঘটিত এই শোকাবহ দুৰ্ঘটনাটোত টুলুঙা নাওখনত মুঠ 26জন যাত্ৰী আছিল। নাও দুৰ্ঘটনাত এই পৰ্যন্ত 4জন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। বৃহস্পতিবাৰে ব্ৰহ্মপুত্ৰ নদীৰ এটা সুঁতিত দুৰ্ঘটনাগ্ৰস্ত হৈছে নাওখন। ইফালে এছ ডি আৰ এফে বহু পলমকৈ ঘটনাস্থলীত উপস্থিত হোৱাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু বৰ্তমানো এছ ডি আৰ এফে উদয় চৰকাৰৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে। পত্নীৰ প্ৰাক্তন প্ৰেমিকক ঘৰলৈ মাতি আনি তালিবানী শাস্তি দিছে স্বামীয়ে। গহপুৰত সংঘটিত হৈছে এই নিৰ্লজ ঘটনাটো। গহপুৰ গোপালপুৰ টিঙলিবৰীত ৰিজুল ওৰাং নামৰ যুৱকজনক ঘৰলৈ মাতি আনি অমানসিক প্ৰহাৰ কৰিছে 3জন লোকে। কথা বতৰা চলেৰে পত্নীৰ প্ৰাক্তন প্ৰেমিক ৰিজুল ওৰাঙক মাতি আনিছিল গায়ত্ৰী শইকীয়া নামৰ মহিলাগৰাকীৰ স্বামী মুন বৰাই আৰু তাৰপিছত শহুৰ আৰু পত্নীৰ ককায়েকৰ সৈতে লগ হৈ তালিবানী কায়দাৰে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলাই ৰিজুল ওৰাং নামৰ যুৱকজনক। লখিমপুৰৰ মুন বৰা নামৰ লোকজনে গহপুৰৰ গোপালপুৰ টিঙালিবৰীৰ গায়ত্ৰী শইকীয়া নামৰ যুৱতীগৰাকীৰ সৈতে বিবাহ কৰাইছিল 2014 চনত আৰু বিবাহৰ পূৰ্বে ৰিজুল ওৰাঙৰ সৈতে দুবছৰ প্ৰেমৰ সম্পৰ্ক আছিল গায়ত্ৰী শইকীয়াৰ। কিন্তু বিবাহৰ পাছতে সম্পৰ্ক শেষ হয় যদিও স্বামী মুন বৰাই শহুৰেকৰ ঘৰলৈ মাতি আনি যুৱকজনৰ হাত ভৰি বান্ধি অমানসিক অত্যাচাৰ চলায়। 7 জুলাইত প্ৰাক্তন প্ৰেমিক ৰিজুল ওৰাঙক ফোন কৰি কৌশলেৰে মাতি আনিছিল। ৰিজুল ওৰাঙক দেহৰ বিভিন্ন স্থানত ব্লেডেৰে আক্ৰমণ কৰাৰ লগতে গুপ্তাংগত আঘাত কৰিছিল। দেহৰ বিভিন্ন স্থানতে আঘাত কৰে ৰিজুল ওৰাঙক। ইতিমধ্যে গায়ত্ৰী শইকীয়াৰ স্বামী মুন বৰা আৰু ককায়েক আদিত্য শইকীয়াক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছে। এতিয়াও মুন বৰাৰ শহুৰেক তথা গায়ত্ৰীৰ পিতৃক গ্ৰেপ্তাৰ কৰা নাই আৰক্ষীয়ে। 3জনে মিলি ৰিজুল ওৰাঙক আক্ৰমণ কৰিছিল। গায়ত্ৰী শইকীয়াৰ পিতৃকো গ্ৰেপ্তাৰৰ দাবী তুলিছে গহপুৰৰ বিভিন্ন দল সংগঠনে। মহানগৰীৰ মঠঘৰীয়াৰ বড়ো চকত এটা মৃতদেহ উদ্ধাৰ হৈছে। পথৰ দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। এই মৃতদেহটো মঠঘৰীয়াৰ জোনাকী নগৰৰ বাসিন্দা ৰিংকু মালিৰ বুলি জানিব পৰা গৈছে। যুৱকজনক বন্ধুৰ সৈতে মিলি হত্যা কৰাৰ অভিযোগ কৰিছে পৰিয়ালে। নলবাৰী চহৰৰ সমীপৱৰ্তী কাজিপাৰা লক্ষীপুৰ চুবুৰীত চুৰিকাণ্ড সংঘটিত হৈছে। নৱ দত্ত নামৰ লোকজনৰ ঘৰত বৃহস্পতিবাৰে নিশা সংঘটিত হৈছে চুৰিকাণ্ড। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি দিছে সোণৰ আ অলংকাৰ, নগদ ধন, কাঁহৰ বাতি, কাঁহী বাতি, পাট মুগাৰ বিভিন্ন কাপোৰ। জবকাৰ ৰেং বেঙত কোটি টকাৰ বাৰ্মিজ চুপাৰী ট্ৰাক এখন জব্দ কৰা হৈছে। যমুনামুখ আৰক্ষীয়ে জব্দ কৰিছে ট্ৰাক ভৰ্তি বাৰ্মিজ চুপাৰী। হোজাইৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাতে জব্দ কৰা হৈছে ট্ৰাকখন। জব্দ কৰি থকা ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক। অসম বংগ সীমান্তৰ শ্ৰীৰামপুৰত গোসাঁইগাঁও আৰক্ষীৰ অভিযান। বৃহস্পতিবাৰে নিশা চলা এই অভিযানত এখন ট্ৰাকৰ গোপন চেম্বাৰৰ পৰা 313 কেজি গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে। গুৱাহাটীৰ পৰা বিহাৰ অভিমুখী গৈ আছিল এই ট্ৰাকখন। এই ঘটনাত ট্ৰাকৰ চালক গণেশ মোছাহাৰীক গ্ৰেপ্তাৰ। ড্ৰাগছৰ ভয়াৱহ কবলত জোনাই এছাম যুৱক মুক্ত মনে ৰেলৱে ষ্টেচনত ড্ৰাগছ সেৱাত ব্যস্ত কেইজনমান যুৱক। জোনাই মুখক চেলেং ৰেলৱে ষ্টেচনত মুক্তভাৱে ড্ৰাগছ সেৱন কৰিছে দুজন যুৱকে। নিউজ18ৰ গোপন কেমেৰাত বন্দী হৈছে সেই শিহৰণকাৰী দৃশ্য।
পাছত অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদ জুনাই আঞ্চলিক কমিটিৰ সদস্যসকলে মুকক ছেলেক ৰেলৱে ষ্টেচনত ড্ৰাগছ সেৱনত ব্যস্ত দুজন যুৱকক ধৰি জুনাই আৰক্ষী থানাত গতাই দিয়ে অৱশ্যে আৰু দুজন ঘটনাস্থলীৰ পৰা পলাই যাবলৈ সক্ষম হয় জাগিৰতত স্থাপন হবলগীয়া টাটাৰ সেমিকণ্ডাক্টৰ প্ৰকল্পত চাকৰি দিয়া নামত যুৱতী সৰবৰাহ ইতিমধ্যে বহিৰাজ্যলৈ প্ৰেৰণ কৰা হৈছে সহস্ৰাধিক যুৱতী এই সমগ্ৰ ঘটনা আঁৰত যতীন হাজৰিকা অমলানজিৎ দাস ৰঞ্জন কুমাৰ লহকৰ আৰু ধনমণি কলিতা নামৰ লোককেইজন জড়িত থকাৰ অভিযোগ মহানগৰীৰ ৰিহাবাৰীস্থিত CIMCC প্ৰতিষ্ঠানটোৰ জৰিয়তে মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা বহু প্ৰলোভন দি চেন্নাই আৰু বাংগালুৰুলৈ প্ৰেৰণ কৰিছে বহু যুৱতীক জাগ্ৰত স্থাপন হবলগীয়া টাটা ছেমিকণ্ডাক্টৰ প্ৰকল্পত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ লগতে প্ৰশিক্ষণৰ বাবে বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে যুৱতীসকলক CIIMCC নামৰ প্ৰতিষ্ঠানটোৱে সকলো সা সুবিধা প্ৰদানৰ আশ্বাসেৰে বহিৰাজ্যলৈ প্ৰেৰণ কৰে যুৱতীসকলক আৰু এতিয়া সন্মুখীন হৈছে যুৱতীসকলৰ বিভিন্ন সমস্যাৰে নিৰাপত্তাহীনতাত ভুগিছে অসমৰ পৰা যোৱা যুৱতীসকল এই সন্দৰ্ভত জাগিৰোদ নাগৰ সমিতি আৰু অভিভাৱকসকলে জাগিৰোদ আৰক্ষী থানাত ৰুজু কৰিছে এক গোচৰ ইতিমধ্যে গুৰগাঁৱত মুখ্য কাৰ্যালয় থকা বুলি দাবী কৰা CIIMCC নামৰ প্ৰতিষ্ঠানটোৱে বিভিন্ন প্ৰলোভনেৰে নিয়া যুৱতীসকলক অতি শীঘ্ৰে ঘূৰাই অনাৰ দাবী জনাইছে ভুক্তভোগী অভিভাৱকসকলে লগতে এনে প্ৰবঞ্চকৰ চলাহী কথাত ভুল নাযাবলৈ সকলোকে আহ্বান জনাইছে জাগিৰোদ নাগৰিক সমিতিয়ে বানপানী শুকোৱাৰ পিছত এতিয়া শাক পাচলি মূল্যবৃদ্ধি সকলোকে এক প্ৰকাৰ জুৰুলা কৰি পেলাইছে গহপুৰৰ বজাৰসমূহতো এইকেইদিন শাক পাচলিৰ দামে চিন্তিত কৰিছে গ্ৰাহকক বানপানীত সকলোবিলাক শাক পাচলি খেতি নষ্ট হোৱাৰ পৰিপ্ৰেক্ষিততে বজাৰত মূল্য বৃদ্ধি পাইছে বুলি জানিবলৈ দিছে ব্যৱসায়ীসকলে গহপুৰৰ টুটে চাপৰিত বানাক্ৰান্তৰ মাজত সাহায্য বিতৰণ কৰে শ্বাইনিং চলচ ট্ৰাষ্ট নামৰ এটা NGO মিণ্টুঘাটৰ পৰা যন্ত্ৰচালিত নাৱেৰে গৈ 150 পৰিয়ালৰ মাজত খাদ্যবস্তুৰ লগতে নিত্য প্ৰয়োজনীয় সামগ্ৰী প্ৰদান কৰে ব্যক্তিগত সংস্থাটোৰ সদস্যসকলে বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান নকৰে ডিগবৈ বিধায়ক সুৰেণ ফুকনে সংবাদ মাধ্যমত বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগ দিব বুলি বাতৰি প্ৰকাশ পোৱাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক সুৰেণ ফুকনে বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰা কথাটো সম্পূৰ্ণ এক অপপ্ৰচাৰ বুলি উল্লেখ কৰিছে সুৰেণ ফুকনে এই পৰ্যন্ত কোনো সন্ধান নাই চিৰাঙৰ কুজিয়া নৈত স্কুটিসহ উটি যোৱা জানমণি ৰাভা নামৰ যুৱতীগৰাকীৰ বৃহস্পতিবাৰে সন্ধিয়াৰে পৰা NDRF আৰু SDRFএ নৈখনত উদ্ধাৰ অভিযান চলাই আছে যদিও এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যুৱতীগৰাকীক বৃহস্পতিবাৰে চিৰাঙৰ কাকৰ গাঁৱৰ ৰাভাপাৰাত কুজিয়া নৈৰ ওপৰত থকা কাঠৰ দলং অতিক্ৰম কৰাৰ সময়তে উটি গৈছিল জানমণি ৰাভা নামৰ যুৱতীগৰাকী আনহাতে যুৱতীগৰাকীৰ লগত থকা কণমানি শিশুটিক আহত অৱস্থাত উদ্ধাৰ কৰে উদ্ধাৰকাৰী দলে শিৱসাগৰ দিচাং নদীৰ জলস্তৰ হ্ৰাস পাইছে যদিও বৰ্তমানেও ডুবগৈ আছে সহ পৰিয়ালৰ ঘৰ বাৰী খেতিপথাৰ বিশেষকৈ বৃহত্তৰ মাজুমেলীয়া অঞ্চল বিগত 15 দিন ধৰি বানত প্লাবিত হৈ থকাত নষ্ট হৈছে বিভিন্ন খেতি বাতি বঙাইগাঁও জিলাৰ যোগীঘোপাত এজাক বৰষুণতে খহিছে নৱনিৰ্মিত ৰাষ্ট্ৰীয় ঘাইপথটো তুলুঙিয়াৰ পৰা যোগীঘোপালৈ নতুনকৈ নিৰ্মাণ কৰা 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটো ঠায়ে ঠায়ে মেলিছে ফাট যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা ধেমাজিত কিছু হ্ৰাস পাইছে বান পৰিস্থিতি ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে ব্ৰহ্মপুত্ৰৰ বাহনী পানী বৃহস্পতিবাৰে নিশাৰে পৰা ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা পানীৰ স্তৰ কিছু হ্ৰাস পাইছে বানত বিধ্বস্ত চাবুৱাৰ ৰাজচক্ৰ অন্তৰ্গত দধিয়াৰ কুলিবৰ কামেং পমুৱা চাৰিফুটি গাঁও এতিয়াও ঘৰসমূহৰ ভিতৰত মুখ পৰ্যন্ত পানী একমাত্ৰ টুলুঙা নাৱেৰে যাতায়াত কৰিছে বানাক্ৰান্ত ইফালে কুলিবৰ গাঁৱৰ বানাক্ৰান্তসকলক ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত তিৰপালৰ তলত কটাইছে জীৱন ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰ অন্তৰ্গত খোৱাঙৰ আজিও অপৰিৱৰ্তিত বান পৰিস্থিতি এতিয়াও বহুকেইখন গাঁও পানীৰ তলত খোৱাঙৰ ৰঙালাও বজাৰৰ 37 ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে তিৰপাল তৰি আশ্ৰয় লৈছে বানাক্ৰান্তই এতিয়াও অপৰিৱৰ্তিত হৈ আছে কলিয়াবৰ পশ্চিম অঞ্চলৰ বান পৰিস্থিতি কলঙৰ নৈ মিছা আৰু দিজু নৈ বাহনী পানীয়ে কলিয়াবৰ পশ্চিম অঞ্চলত বৃদ্ধি কৰিছে কলঙৰ জলস্তৰ যাৰ ফলত কলঙৰ বানত প্লাবিত হৈছে পশ্চিম কলিয়াবৰৰ 9 অঞ্চল কলিয়াবৰৰ মিছামুখ ৰধলা খালৈয়াটি গহগুৰি শিৱস্থান আদি অঞ্চলত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি হাজাৰ হাজাৰ বিঘা কৃষিভূমি কলঙৰ বাঢ়নী পানীত প্লাবিত হৈছে বিঘাই বিঘাই কল খেতি শাক পাচলি মৰাপাত খেতি বাতি বুৰ গৈছে এতিয়া বানত তেজপুৰৰ ভুমৰাগুৰিত ভয়ংকৰ দুৰ্ঘটনা ৰৈ থকা বলেৰ' পিকআপ বাহনত থকা বলেৰ' পিকআপ বাহনৰ খুন্দা দুটা পিকআপত আহি থকা এখন বাহনত খুন্দিয়াই দুয়োখন বাহন সোমাই পৰে কাষৰ দ খাৱৈত আৰু দুৰ্ঘটনাটোত দুজন লোক গুৰুতৰভাৱে আহত হৈছে আহত দুয়োকে তেজপুৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ঢেকিয়াজুলি শিঙৰি সংযোগী পথত ভয়ংকৰ দুৰ্ঘটনা বৃহস্পতিবাৰে নিশা এখন তীব্ৰবেগী বলেৰ' পিকআপ বাহনে মহতিয়ালে 5 পশুধন আৰু এই ঘটনাত থিতাতে মৃত্যু হৈছে পশুধনকেইটাৰ পাছত ঘটনাস্থলীত যান বাহন আৰক্ষী উপস্থিত হৈ জব্দ কৰে পিকআপ বাহনখন
ডিব্ৰুগড় লাহোৱা সমষ্টিৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰাৱস্থা বৰষুণৰ পানী জমা হয় মৰণ ফান্দত পৰিণত হৈছে এটা পথটো ৰাষ্ট্ৰীয় ঘাইপথটোত পুখুৰী সদৃশ গাঁত সৃষ্টি হোৱাৰ বাবে সঘনাই সংঘটিত হবলৈ ধৰিছে দুৰ্ঘটনা পথটোৰ মেৰামতিৰ ক্ষেত্ৰত নিৰ্বিকাৰ ভূমিকা পালন কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী বিভাগে দিবৰিয়াৰ সুকুৰিপাৰাত বন্যহস্তী উপদ্ৰৱ বৃহস্পতিবাৰ নিশা পাহাৰৰ বন্যহস্তী জাকৰ পৰা ফালি অহা এটা বন্যহস্তীয়ে উপদ্ৰৱ চলাই অঞ্চলটোত ৰাজেন ৰংপি নামৰ লোকজনৰ বৃহৎ বন্যহস্তীটোৱে চলাই সন্ত্ৰাস হাতীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰে পৰিয়ালটোৰ পাছত ডিমৰিয়াৰ সুকুৰিপাৰৰ স্থানীয় ৰাইজে জুই জ্বলাই ফটকা ফুটাই বন্যহস্তীটো বনাঞ্চললৈ খেদি পঠিয়ায় উল্লেখ যে এই অঞ্চলত প্ৰায়ে বন্যহস্তীয়ে উপদ্ৰৱ চলাই আহিছে যদিও বন বিভাগক খবৰ দিয়াৰ পিছতো বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ উঠিছে অভিযোগ বাক্সা ভাৰত ভূটান সীমান্তত বন্যহস্তী উপদ্ৰৱ বনৰীয়া হাতীৰ উপদ্ৰৱত এতিয়া উজাগৰি নিশা কটাবলগীয়া হৈছে সীমান্ত ৰাইজে বিগত 10 দিন ধৰি হাতীৰ এটা বৃহৎ জাকে বাটাবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ অন্তৰ্গত ভূটানখুটি অঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাইছে বন্যহস্তীৰ জাকটোৱে কামৰূপ প্ৰশাসনৰ নিৰৱতাৰ বাবে উত্তৰ গুৱাহাটীৰ যান জুৰিত চলিছে অবাধ বেদখল ঐতিহাসিক ঘোঁৰাজান শিলহাকু পুষ্পভদ্ৰা আৰু বিপণ যানত চলিছে বেদখল যান জুৰি নলাৰ ওপৰত বেদখলকাৰীয়ে সাজিছে ঘৰ যাৰ বাবে উত্তৰ গুৱাহাটী পানী ওলাই যোৱাৰ পথ ৰুদ্ধ হৈ পৰিছে কৃত্ৰিম বানত আবদ্ধ হৈ আছে কেইবাখনো গাঁও কলাগুৰু থিয়েটাৰৰ আখৰা গৃহ মুকলি কৰা হৈছে বৃহস্পতিবাৰে থিয়েটাৰখনৰ আখৰা গৃহটো মুকলি কৰে নয়ন নিৰ্মাণ বৰুৱাই বাক্সা জিলাৰ আঠিয়াবাৰীত আখৰা গৃহ মুকলি কৰা অনুষ্ঠানত উপস্থিত থাকে প্ৰযোজক কৃষ্ণ ৰয় নেপালত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা পাহাৰৰ মাটি খহি ত্ৰিফুলী নদীত বাগৰিল দুখনকৈ যাত্ৰীবাহী বাছ ত্ৰিফুলী নদীত নিখোজ বাছ দুখনৰ 63গৰাকী যাত্ৰী পুৱতি নিশা মদন আশ্ৰিত ঘাইপথৰ নাৰায়ণগড় মুগলিত পথত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা নিখোজ বাছ যাত্ৰীসকলক বিচাৰি চলিছে উদ্ধাৰ অভিযান নেপালত হোৱা নেৰানেপেৰা বৰষুণৰ বাবে ঠায়ে ঠায়ে সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা নেৰানেপেৰাকৈ হোৱা বৰষুণৰ বাবে কাঠমাণ্ডুৰ পৰা বাতিল কৰা হৈছে কেইবাখনো বিমান শুক্ৰবাৰে বহু চৰ্চিত অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহ দিনৰ 3 বজাত মুম্বাইৰ এণ্টিলিয়াত অনুষ্ঠিত হ'ব বিবাহ অনুষ্ঠান ইফালে বলিউড হলিউডৰ নামী দামী অভিনেতাৰ পৰা সংগীত শিল্পী ৰাজনীতিবিদ উদ্যোগপতিয়ে ভিৰ কৰিছে মায়ানগৰী মুম্বাইত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী আৰু নীতা আম্বানীৰ সৰু পুত্ৰ অনন্তৰ বিয়া শুক্ৰবাৰে বিবাহ উপলক্ষে পুৱাই মুম্বাইত উপস্থিত হৈছে আন্তঃৰাষ্ট্ৰীয় পপ ছিংগাৰ তথা গ্ল'বেল ছেনছেচন কিম কাৰ্ডাশিয়ান তামোলপুৰৰ স্বাস্থ্যসেৱাৰ ফুপুলা স্বৰূপ নিৰ্মাণৰ 5 বছৰৰ পিছতো ৰাইজৰ সেৱাত মুকলি নহ'ল তামোলপুৰ জিলাৰ ডোঙাৰ গাঁৱত স্থাপন কৰা ডোঙাৰ গাঁও উপস্বাস্থ্য কেন্দ্ৰটো জুৰিয়াত আজমল ফাউণ্ডেশ্যনৰ নাম লৈ ভুৱা এন জি অ' খুলি দৰিদ্ৰ মহিলাক প্ৰবঞ্চনা সাহায্য দিয়াৰ নামত 50গৰাকীকৈ দৰিদ্ৰ পৰিয়ালৰ মহিলাৰ পৰা লুটিলে 65,000 টকা এগৰাকী আশাকৰ্মীৰ বিৰুদ্ধে উঠিছে অভিযোগ মহানগৰীত অবাধ হাৰত ভংগ যান বাহন আইন একাংশ লোকে নামানে ট্ৰেফিক ছিগনেল যান বাহনৰ আৰক্ষীৰ নিৰ্লিপ্ততাত সুযোগ লৈছে একাংশ যান বাহনগৰাকীয়ে দুৰ্ঘটনা অন্য বাহনলৈ ভূক্ষেপ নাই একাংশ লোকৰ খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল जलवायु परिवर्तन से भारत को बचाने के लिए एक बहुत बड़ी मुहिम शुरू की है नेटवर्क 18 ने प्रोजेक्ट वन ट्री एक एक पेड़ लगाएं और जलवायु परिवर्तन से अपने देश को बचाएं भविष्य की पीढ़ियों के लिए एक बेहतर कल लेकर जाएं आइए जैसे मोदी जी ने कहा था माई लाइफ प्रोजेक्ट के अंतर्गत हम खुद भी जागरूक हों और अन्य को भी जागरूक करें एक और मोदी जी ने मुहिम चलाई है एक पेड़ माँ के नाम वैसे ही नेटवर्क 18 ने भी प्रोजेक्ट वन ट्री चलाया जो सराहनीय है प्रशंसनीय है मैं बधाई देता हूँ नेटवर्क 18 को और आप सभी दर्शकों से आग्रह करता हूँ कि आइए एक एक पेड़ लगाएं और बेहतर कल बनाएं एक क्षेत्र बाधा हो पड़ी बादशाह কিয়নো 10 বছৰৰ বাবে কলকাতা নাইট ৰাইডাৰ্ছৰ লগত চুক্তিবদ্ধ হৈছিল গম্ভীৰ যিকোনো মূল্যৰ বিনিময়ত গম্ভীৰক ৰাখিবলৈ বদ্ধপৰিকৰ হৈ আছিল শ্বাহৰুখ খান মেণ্টৰ গম্ভীৰৰ নেতৃত্বতে কলকাতা নাইট ৰাইডাৰ্ছে জয় কৰিছিল IPLৰ খিতাপ কিন্তু দেশৰ স্বাৰ্থত বাদশ্বাহে এৰিলে পূৰ্বৰ সেই চুক্তি এতিয়া লক্ষণীয় হ'ব 58খন টেষ্ট 147খন এদিনীয়া 37খনকৈ টি টুৱেণ্টি খেলত
দেশক প্রতিনিধিত্ব করা গম্ভীরে কেনে আগুয়াই নিব দলক। জীবনে প্রশিক্ষক রূপে এইবার দেশবাসীক পুনরায় বিশ্বজয়ের সোয়াত। স্পোর্টস ডেস্ক, নিউজ 18, অসম নর্থ ইস্ট। ছাত্র ছাত্রীক 600 টাকা ঘুরাই দিয়ক, মুখ্যমন্ত্রীর কঠোর সকিয়নি মহাবিদ্যালয়ের অধ্যক্ষ। আপনাদের জানে যে মহাবিদ্যালয়খনত আমি ফ্রি এডমিশন দিউ, তার পিছত স্টুডেন্টর লগত আমি কিয় যুজ বাগর করে থাকিব লাগে, আর এটা 600 টাকা আমি কিয় স্টুডেন্টর পা লব লাগে, লাগিলে 600 টাকা মুখ খুঁজি দিয়ক। আকো শিক্ষার্থী মাসুলর 600 টাকা ঘুরাই নিদিলে সম্মুখীন হব চরম শাস্তি। টাকা ঘুরাই নিদিয়া পর্যন্ত অধ্যক্ষর উপর দৃষ্টি রাখব জেলা আয়ুক্ত সকলে। রাজ্যের মহাবিদ্যালয় সমূহ বিনামূলিয়া নামভর্তি নামত এটার পাছত আনটো অভিযোগ উত্থাপন হওয়ার পাছতে এবার সরব হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। পূব বংশর মহাবিদ্যালয়ের অধ্যক্ষের নামভর্তির নামত দরিদ্র ছাত্র ছাত্রীর পর 600 টাকা লওয়ার অভিযোগ লাভ করার পাছতে নিলম্বন করেছে মহাবিদ্যালয়খনের অধ্যক্ষ। ইয়ার পাছতো যিসমূহ মহাবিদ্যালয় ছাত্র ছাত্রীর পর নামভর্তির নামত ধন সংগ্রহ করে আহিছে সেই ধন ঘুরাই দিয়ার কঠোর নির্দেশ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। যোৱাকালি পূব বংশৰ কলেজৰ অধ্যক্ষক মোৰ নিজৰ ইনিচিয়েটিভত মই সাসপেন্ড কৰিছিলোঁ। বুজোৱা বুজি কথা নাই, কিয় বুজাব লাগে, কাক বুজাম আমি, মই মোৰ লৰাকহে বুজাম, বাকী মই কলেজৰ অধ্যক্ষ এজনক বুজোৱাৰ মোৰ সাহস আছে নেকি? আই হেভ টু ইমপ্লিমেণ্ট দ্য ৰুল এণ্ড ল। চ' মোৰ ৰিকুৱেষ্ট, আজি গৈ আপোনালোকক লাগিলে 600 টকা মই আৰু বেছিকৈ দি দিম, বাট ফ্ৰী এডমিশ্যন শুড বি ফ্ৰী এডমিশ্যন। বুধবাৰে মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ অধ্যক্ষক মুখ্যমন্ত্ৰীৰ প্ৰশ্ন, প্ৰয়োজন হলে ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। ৰাজ্যৰ একমাত্ৰ হোমিওপেথিক চিকিৎসা মহাবিদ্যালয়খনৰ চৰম দুৰৱস্থা। তথৈব হৈ পৰিছে পাঞ্জাবাৰী স্থিত শ্বহীদ যাদৱনাথ হোমিওপেথিক চিকিৎসা মহাবিদ্যালয়খনৰ অৱস্থা। মাজুলী ঐতিহাসিক শ্ৰী শ্ৰী বৰলেগী সত্ৰ সত্ৰাধিকাৰ ভৱনন্দ দেৱ গোস্বামীৰ মৃত্যু। বৃহস্পতিবাৰে পুৱা 7 বজাত 85 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে সত্ৰাধিকাৰ প্ৰাৰ্থী। যোৰহাটত আইন মহাবিদ্যালয় নিৰ্মাণত চূড়ান্ত অনিয়ম, উদ্বোধন নহওঁতে চিৰাল ফাট মেলিছে এতিয়া যোৰহাট আন মহাবিদ্যালয় বৃহত্। 10 দিন পাছতো বন্ধ গুৱাহাটী আৰু উত্তৰ গুৱাহাটী ফেৰী সেৱা। গুৱাহাটী ব্ৰহ্মপুত্ৰ জলস্তৰ নিম্নগামী হ'ল যদিও আৰম্ভ হোৱা নাই ফেৰী চলাচল। মহানগৰীৰ অত্যাৱশ্যকীয় যাতায়াত ব্যৱস্থা বন্ধ হৈ থকাত অসুবিধাৰ সন্মুখীন হৈ আহিছে গুৱাহাটীলৈ অহা যোৱা কৰা লোকসকল। মাত্ৰ 2খন বাছৰ সেৱাক লৈ অসন্তুষ্ট হৈ পৰিছে যাত্ৰীসকল। শেষকৃত্য স্থলীতে কণমানিৰ জন্মদিন পালন কৰিলে পৰিয়ালে। বুধবাৰে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে মৃত্যু খাপতিছিল কণমানি আয়ুশ্ৰীয়ে। 2 সন্তানৰ মাতৃয়ে প্ৰেম কৰি যুৱকৰ বিলৈ। কামৰূপৰ দদৰাত যুৱকক আবদ্ধ কৰিলে মহিলাগৰাকীৰ স্বামীয়ে। ধৃত যুৱকজন চিপাজাৰৰ স্বামী মৰ্যাদা। জোনাই আৰু চিলাপথাৰ সংযোগী 515 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে বাগৰিল পানী। অৰুণাচলৰ পৰা নামি অহা পানীৰ ঢলে উফন্দি উঠিছে এতিয়া নৈ উপলৈ। ভয়ংকৰ কৃত্ৰিম বানৰ কবলত নলবাৰী চহৰৰ মূল বাটপথসমূহ একান্ত পৰ্যায়ত পানী। কোটি কোটি টকীয়া আঁচনিৰে নলা নিৰ্মাণ কৰাৰ পিছতো কৃত্ৰিম বানত আকৌ এবাৰ ডুবিল নলবাৰী। অপৰিৱৰ্তিত হৈ আছে কলিয়াবৰ পশ্চিম অঞ্চলৰ বান পৰিস্থিতি। এতিয়াও আশ্ৰয় শিবিৰতে আছে বানাক্ৰান্ত ৰাইজ। কিছু উন্নত হৈছে কলিয়াবৰৰ পূব প্ৰান্তত বান পৰিস্থিতি। ৰূপহীহাটৰ লাওখোৱা ভূৰবন্ধা শিৱসাগৰৰ বিধায়ক অখিল গগৈ। ভূৰবন্ধাৰ বান আৰু খহনীয়া পৰিস্থিতিৰ বুজ লয় বিধায়কগৰাকীয়ে। ধুবুৰী বিলাচীপাৰাত বান সাহায্য বিতৰণৰ নামত দুৰ্নীতি। বিলাচীপাৰাৰ শগুনমাৰীত বান সাহায্য সামগ্ৰী মুকলি বজাৰ। সামাজিক মাধ্যমত ভাইৰেল হৈছে ঘটনাৰ ভিডিঅ'। অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি। বৰ্তমানেও জলমগ্ন হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিস্তীৰ্ণ এলেকা। অসহায় হৈ পৰিছে বন্য জীৱ জন্তু। বানৰ কবলত ধেমাজি লক্ষীপথাৰ অঞ্চলৰ প্ৰায় 10খন গাঁও। বালিচৰী নৈ বাঢ়নি পানীয়ে বুৰালে 2 নং কৰ্বৰ্ত গাঁও, ৰমজান কছাৰীকে ধৰি কেইবাখনো গাঁও। বানে জুৰুলা কৰা গহপুৰ মহকুমাত বিগত কেইবা মাহো ধৰি নাই কৃষি বিভাগৰ SDO। চৰকাৰে খালী পদত নিযুক্তি দিছিল এজন জ্যেষ্ঠ এডিঅ'ক, কিন্তু গহপুৰত দেখিবলৈ পোৱা নগ'ল সেই সোণমণি শইকীয়া নামৰ এডিঅ'জনক। বালিজান নৈ বানৰ কবলত গহপুৰ ভোলাগুৰি। বানত বুৰিল প্ৰথম অসমীয়া বুলছবি জয়মতীৰ নিৰ্মাণস্থলী ভোলাগুৰি চাহ বাগিচা। বালিজান নৈৰ ভঙা মাথাউৰিদি হুৰে হুৰে সোমাইছে এতিয়া পানী। নাহৰকটীয়াত বুঢ়ীদিহিং নৈ কাল ৰূপ। বুঢ়ীদিহিং নৈৰ গৰাখহনীয়া জাহ গৈছে টিপাম অঞ্চলৰ বিঘাই বিঘাই কৃষিভূমি। ব্ৰহ্মপুত্ৰৰ বানে তছনছ কৰা শোণিতপুৰ ঢেকিয়াজুলিৰ মৰা বেলশিৰিত অৱৰ্ণনীয় পৰিৱেশ। বান কমিছে যদিও এতিয়াও দুৰ্দশা কমা নাই বান আক্ৰান্তৰ।
কলিয়াবৰত মাথাউৰিতে মৃতকৰ তিলনি পাতিলে অসহায় বানাক্ৰান্ত আঠ জুলাইত বানত পৰি মৃত্যু খাবটিছিল পৰিয়ালটোৰ এজন লোকে পৰিয়ালৰ হাতীমৰাৰ বাহনী পানীত বিগত ন দিন ধৰি বানত ডুব গৈ আছে জখলাবন্ধাৰ কেৰিবাকৰি অঞ্চল গহপুৰৰ দক্ষিণাঞ্চলৰ তলতলী অঞ্চলত এতিয়াও বানৰ কবলত বিগত এঘাৰ দিনে বানত ডুব গৈ আছে দক্ষিণাঞ্চলৰ তলতলী অঞ্চল ভূমিস্খলনৰ বাবে বন্ধ হৈ আছে ছিক্কিমৰ দহখন ৰাষ্ট্ৰীয় ঘাইপথ দহ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰশাসনে বন্ধ কৰি দিছে আলগৰাহ পথটো বিদেশ ভ্ৰমণ সামৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া আৰু অষ্ট্ৰিয়া ভ্ৰমণ সামৰি নতুন দিল্লীত উপস্থিত হৈছে মোদী অষ্ট্ৰিয়াৰ পৰা দিল্লীৰ পালম বিমানবন্দৰত অৱতৰণ কৰে প্ৰধানমন্ত্ৰীৰ বিশেষ বিমানেৰে ত্ৰিপুৰা ড্ৰাগছসহ গ্ৰেপ্তাৰ বিজেপি নেতা ধৃত লোকজন কৃতি কদমতলা বিজেপি মণ্ডল সংখ্যালঘু মৰ্চাৰ উপ সভাপতি ইকবাল আহমেদ ত্ৰিপুৰাত আঠ আগষ্টত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন বাৰ আগষ্টত অনুষ্ঠিত হ'ব বেলট গণনা ৰাজ্যিক নিৰ্বাচন আয়োগে ঘোষণা কৰিছে নিৰ্বাচন সূচী চাৰি আগষ্টত শেষ হ'ব বৰ্তমানৰ পঞ্চায়তসমূহৰ কাৰ্যকাল ত্ৰিপুৰাৰ ধৰ্মনগৰৰ পশ্চিম চন্দ্ৰপুৰত ড্ৰাগছ বিৰোধী অভিযান আছাম ৰাইফলছ আৰু ধৰ্মনগৰ আৰক্ষীৰ যৌথ অভিযানত জব্দ হৈছে বাইছ দশমিক হেৰইন অভিযানৰ সময়ত উমান পাই পলায়ন কৰিছে অভিযুক্তই তিনিদিনীয়া ভ্ৰমণসূচীৰে ত্ৰিপুৰাত কেন্দ্ৰীয় পেট্ৰলিয়াম প্ৰাকৃতিক গেছ আৰু পৰ্যটন বিভাগৰ ৰাজ্যিক মন্ত্ৰী সুৰেশ গোপী নিৰামহলৰ প্ৰাকৃতিক সৌন্দৰ্যত অভিভূত হৈ পৰে মন্ত্ৰীগৰাকী বিজেপি ত্যাগ সন্দৰ্ভত প্ৰতিক্ৰিয়া অশোক শৰ্মাৰ শীঘ্ৰে বিজেপিৰ পৰা পদত্যাগ কৰিব প্ৰাক্তন বিধায়কজনে বৰ্তমান প্লেণ্টেশ্যন এণ্ড ক্ৰপছ ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ অধ্যক্ষৰ দায়িত্বত আছে অশোক শৰ্মা বিজেপিৰ প্ৰতি একাংশ দলীয় নেতাৰ অসন্তুষ্টি সন্দৰ্ভত প্ৰতিক্ৰিয়া মুখপাত্ৰ জয়ন্ত কুমাৰ দাসৰ দলীয় নেতাৰ খুব আলোচনাৰ মাধ্যমেৰে সভাপতিক সমাধান কৰাৰ আহ্বান জনায় চলিত মাহত আৰম্ভ হ'ব কংগ্ৰেছৰ জোনাইৰ পৰা সোণাই যাত্ৰা কাৰ্যসূচী আৰু তাৰ পিছত আৰম্ভ হ'ব শদিয়াৰ পৰা মন্দিয়া যাত্ৰা কাৰ্যসূচী বহৰমপুৰ সমষ্টিক লৈ কংগ্ৰেছৰ নতুন অংক প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই শ্যামন্ত কাশ্যপৰ সৈতে চলিছে এতিয়া কংগ্ৰেছৰ আলোচনা মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব বিধায়ক অখিল গগৈ বছৰ এঘাৰটা মাহে বিজেপি চৰকাৰে হিন্দু মুছলমানৰ ৰাজনীতি কৰে বুলি কটাক্ষ কৰে অখিল গগৈ বানক লৈ বিৰোধীৰ বিৰুদ্ধে ৰাজনীতিবিদৰ অভিযোগ সাংসদ কামাখ্যা প্ৰসাদ তাছাৰ বানপানীৰ সময়ত ৰাজনীতি কৰাৰ সময় নহয় বুলি মন্তব্য কৰে নেতাজনে অগপৰ পৰা পদত্যাগ গৰাকৰ জ্যেষ্ঠ নেতা আফতাবুদ্দিন লস্কৰ অগপৰ সভাপতি অতুল বৰালৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ প্ৰতিষ্ঠা কালৰ পৰা অগপৰ সৈতে জড়িত আছিল প্ৰাক্তন জিলা পৰিষদৰ সদস্যগৰাকী কংগ্ৰেছে কয় কৰিছে নতুন গাড়ী উপ নিৰ্বাচন পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে দলৰ সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ তৎপৰ হৈ পৰিছে এতিয়া কংগ্ৰেছ উপ নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে কংগ্ৰেছে পোন্ধৰ জুলাইৰ পৰা ঊনৈছ জুলাইলৈ গুৱাহাটীত হ'ব পেকৰ বৈঠক বৈঠকত অংশ ল'ব এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে পাকিস্তানত চেম্পিয়ন্স ট্ৰফি নেখেলে ভাৰতে চেম্পিয়ন্স ট্ৰফিৰ মেচক লৈ বি চি চি আইৰ ডাঙৰ সিদ্ধান্ত দুহেজাৰ পঁচিছ চনত পাকিস্তানত অনুষ্ঠিত হ'ব চেম্পিয়ন্স ট্ৰফিৰ মেচ দেওবাৰে কোপা আমেৰিকা দুহেজাৰ চৌবিছৰ ফাইনেল খেল ফাইনেলত আৰ্জেণ্টিনাৰ বিৰুদ্ধে ৰাণত নামিব কলম্বিয়াৰ দল আমেৰিকাৰ ফ্লৰিডাৰ মিমামি গাৰ্ডেনৰ হাৰ্ড ৰক ষ্টেডিয়ামত অনুষ্ঠিত হ'ব কোপা আমেৰিকা দুহেজাৰ চৌবিছৰ গ্ৰেণ্ড ফিনালে ইউৰোকাপৰ ফাইনেলত প্ৰৱেশ ইংলেণ্ডৰ দেওবাৰে স্পেইনৰ বিৰুদ্ধে খেলিব ইংলেণ্ডে ইংলেণ্ডে বিদেশৰ মাটিত প্ৰথমখন ফাইনেলত প্ৰৱেশ কৰিছে যদিও বাৰ্লিনত প্ৰতিযোগিতাখনৰ ফৰ্ম দল স্পেইনৰ বিৰুদ্ধে এক বৃহৎ পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব দলটো বানৰ পিছত কৃষি কৰ্মত ব্যস্ত গোঁসাইগাঁও তামাৰহাটৰ কৃষিজীৱী গঞা খালী ধানৰ খেতিৰ বাবে পথাৰত নামিছে ৰোৱনি দুগুণ উঠাৰে পথাৰত কঠোৰ পৰিশ্ৰম কৰিছে কৃষিজীৱী ৰাইজে খালী ধানৰ খেতিত ব্যস্ততা ৰহাৰ কৃষকৰ ৰহাৰ বামুনিজান খলিহামাৰী কচুৱা আদিত জাকে জাকে পথাৰত নামিছে এতিয়া কৃষকসকল বিটিয়া প্ৰধান প্ৰমোদ বড়োৰ গৃহ সমষ্টিত উন্নয়নৰ সুফলাস্বৰূপ বাহৰ সাঁকুৰে তামোলপুৰৰ গুৱাকুচি ৰাইজৰ বিপদ সংকুল যাত্ৰা ধমধমা নলবাৰী সংযোগী জৰাজীৰ্ণ বাহৰ দলঙেৰে বিপদ সংকুলভাৱে যাত্ৰা কৰিছে কণ কণ ছাত্ৰ ছাত্ৰী বান বিধ্বস্ত এলেকাৰ কৃষকৰ বাবে মৰণত কঠীয়া সিঁচিলে বিধায়ক চক্ৰধৰ গগৈয়ে ডিব্ৰুগড় জিলা কৃষি বিভাগৰ উদ্যোগত মৰাণ কৃষি চক্ৰ অন্তৰ্গত তৰাজান গাঁৱৰ প্ৰায় পোন্ধৰ বিঘা ভূমিত কঠীয়া সিঁচা হয় কাইলৈ অনুষ্ঠিত হ'ব লগা অনন্ত অম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়াক লৈ এতিয়া বিশ্বজুৰি চৰ্চা দেশী বিদেশী নামী দাবী তাৰকাৰে ভৰি পৰিছে এতিয়া অনন্ত ৰাধিকাৰ বিবাহস্থলী দীপৰ বিলত মাছৰ পোনা মুকলি দীপৰ বিলৰ পাছপৰা সমবায় সমিতিৰ দীপৰ বিলত এৰি দিছে বহু মাছৰ পোনা দীপৰ বিলত মাছ ধৰিয়ে জীৱিকা নিৰ্বাহ কৰি আহিছে অঞ্চলটোৰ ৰাইজে কাঠফুলা খেতিৰে স্বাৱলম্বী বাক্সা জিলাৰ সীমান্তৱৰ্তী বৰবজাৰ যুৱক বছৰি পঞ্চাছ লাখ টকা কাঠফুলা ৰপ্তানি কৰিবলৈ সক্ষম হৈছে হেমন্ত নাথে তেজপুৰ ছায়েন্স একাডেমী শিক্ষাৰ্থীৰ উদ্ভাৱনী শক্তিৰ চমক দ্বাদশ শ্ৰেণীৰ গোটটোৱে সাজি উলিয়ালে দৃষ্টিহীন মানুহৰ সহায় হোৱাকৈ এডাল বিশেষ লাখুটি বাক্সাৰ বৰমাৰ সমন্বয়ী কলাকেন্দ্ৰৰ উদ্যোগত পাঁচদিনীয়া সত্ৰীয়া আৰু ভোৰতাল নৃত্য কৰ্মশালা এই প্ৰশিক্ষণ শিবিৰত প্ৰশিক্ষণ প্ৰদান কৰিছে নলবাৰী সত্ৰীয়া নৃত্যশিল্পী ঈশ্বৰ ৰাজপক্ষে
নামজাই বানাকান্ত ৰাইজৰ মাজত শিৱসাগৰ কিন্নৰ সমাজে বিতৰণ কৰিলে বান সাহায্য বানত ক্ষতিগ্ৰস্ত বহু সংখ্যক পৰিয়ালৰ মাজত কিন্নৰসকলে বিতৰণ কৰিলে কাপোৰ চাউলকে ধৰি বিভিন্ন সামগ্ৰী নগাঁও কুমাৰগাঁৱত অভিনয়ৰ প্ৰশিক্ষণ কৰ্মশালা চম্পাৱতী পৰিয়া সাংস্কৃতিক গোষ্ঠীয়ে শিশুসকলক অভিনয়ৰ প্ৰশিক্ষণ দিয়াৰ বাবে আয়োজন কৰিছে এখন কৰ্মশালা কৰ্মশালাত অংশগ্ৰহণ কৰিছে বহু সংখ্যক শিশুৱে হাফলঙত বিশ্ব জনসংখ্যা দিৱস পালন ডিষ্ট্ৰিক্ট হেল্থ ছচাইটিৰ উদ্যোগত জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকৰ কাৰ্যালয়ত পালন কৰা হৈছে বিশ্ব জনসংখ্যা দিৱসৰ অনুষ্ঠানত যুটীয়া সঞ্চালককে ধৰি উপস্থিত থাকে বহু চিকিৎসক আৰু নাৰ্ছ আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ